Hello friends, মই Sikhaই Sikhu's vlogৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি লৈ আহিছো মই এটা নতুন ৰেচিপি। ৰেচিপিটো হৈছে সাগুৰ খিচিৰি। তেন্তে বলক দেৰি নকৰো ভিডিঅ'টো আৰম্ভ কৰো। সাগুখিনি 1 ঘণ্টামান তিয়াই থৈ সেইখিনি মই ভালদৰে টুকি লৈছো। আনফালে মই দুটা আলু বইল কৰিয়া সৰুকৈ কাটি লৈছো, দুটামান নৰসিংহ পাত, দুটা কেঁচা জলকীয়া, অকণমান আদা মই মিহি কৰি কুটি লৈছো আৰু লগতে লৈছো মই বিলাহী এটা। বিলাহীখিনিও মই সৰুকৈ কাটি লৈছো। পিছত গেছত এখন পেন মই পাতি ললো আৰু অকণমান ৰিফাইন তেল দি সেইখিনি গৰম হ'বলৈ দিলো। তাৰ পিছত মই তেলখিনি গৰম হোৱাৰ দুটামান পিনাট বাদাম মই তাৱাত অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিম। গেছটো মিডিয়ামত ৰাখিব লাগিব। এইখিনি মই ভালকৈ লৰাই দিছোঁ আৰু এইখিনি মই এটা বললৈ টুকি ল'ম। একেখন পেনতে মই অকণমান ঘিউ দিছোঁ। তাতে মই কাটি থোৱা আদা জলকীয়াখিনি দিছোঁ, দি অকণমান লৰাই দিছোঁ। তাতে মই নৰসিংহ পাতকেইটাও দি দিছোঁ। গেছটো মিডিয়াম ফ্লেমত ল'ব। তাতে দিছোঁ মই দুটামান গোটা জিৰা, প্ৰথমে দিব লাগিছিলে, মই পাহৰি গৈছিলোঁ। এইখিনি অকণমান ভাজা হোৱাত মই বিলাহীখিনি দি দিছোঁ। বিলাহীখিনি ভালকৈ ভাজি লৈছোঁ। বিলাহীখিনি কোমল হোৱালৈকে ভাজিব লাগিব আৰু তাৰ পাছতে মই বইল কৰি কাটি লোৱা আলু কেইডোখৰ মই তাতে দি ভালকৈ লৰাই দিছোঁ যাতে ভাঙি নাযায়। এইখিনি ভাজা হ'ল। খুব সাৱধানে লৰাব লাগিব যাতে আলুকেইখিনি ভাঙি নাযায়, যিহেতুকে আলুখিনি বইল কৰি লৈছিলোঁ। এতিয়া তাতে মই টুকি থোৱা সাগুখিনি ইয়াতে মই দি দিছোঁ। দি এইখিনি মই ভালদৰে লৰাই লৈছোঁ। এতিয়া ইয়াতে মই অকণমান চব্জি মছলা, অকণমান সোৱাদ অনুসৰি নিমখ, আৰু টুকি থোৱা বাদামকেইটা গোটেইখিনি দি মই ভালদৰে মিক্স কৰি লৈ ইয়াতে মই অকণমান, বেছি নহয়, অকণমান মই চেনিও দি দিছোঁ। নিদিলেও কোনো কথা নাই। মই যিহেতু অকণমান মিঠা মিঠা আৰু নিমখীয়া টাইপ হৈ থাকিলে ভাল পাওঁ, সেয়ে মই ইয়াতে অকণমান চেনি দি দিছোঁ আৰু দি এই গোটেইখিনি মই ভালকৈ লৰাই দিছোঁ। আৰু মই অলপমান বাদাম, কেঁচা বাদাম মই খুন্দি থৈছিলোঁ আৰু সেইখিনিও মই ওপৰত দি দিছোঁ। আৰু প্ৰায় মোৰ এইখিনি হৈ গৈছে। আকৌ মই গোটেইখিনি
মিক্স কৰি লৈছোঁ লৈ অকণমান মই নেমু ৰস ইয়াৰ ওপৰত দি দিছোঁ তেন্তে এয়া মোৰ হৈ গ'ল আৰু এই গোটেইখিনি মিক্স কৰি প্ৰায় 1 মিনিট সময় মই গেছত ৰাখি এইটো গেছৰ ফ্লেম মই অফ কৰি দিম তেন্তে ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কৰিব আৰু মোৰ চেনেলটোত যদি আপোনালোক নতুন তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব এয়া দেখিছে মোৰ সাগুৰ খিচিৰি বনাই হৈ গ'ল আপোনালোকে সাগুৰ খিচিৰিও ক'ব পাৰে নাইবা সাগু পোলাও মানে একেই হয় আৰু এনেকৈ আপোনালোকে বনাই খাই চাব আৰু কেনেকুৱা পায় মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেখিছে মোৰ গৰম গৰম ধোঁৱা ওলাই আছে আৰু খাই সঁচাই বহুত ভাল লাগে তেন্তে এনেকৈ আপোনালোকে খাই চাব আৰু মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ তেন্তে বাই বাই লাভ ইউ অল বাই বাই